Good morning, students of HS first year. Today we are going to discuss the question answers of the poem A Photograph. আজি আমি A Photograph এই কবিতাটোৰ question answers খিনি আমি ডিসকাস কৰিম। তোমালোকৰ বহুতে এইটো কথা মোক মেছেজত তো দি আছে যে question answer খিনি অলপ বুজাই দিব লাগে। দুই এজনে সুন্দৰকৈ টিচাৰ্স ডে দিনা উইশ কৰিছা, বহুত ভাল লাগিল। তাৰে মাজত কিছুমানে সুধিছা যে এইটো এনেকৈ দিব লাগে, এইটো এনেকুৱাকৈ ক্লিয়াৰ হোৱা নাই, সেইবিলাকো বাৰু মই ধৰি লৈছোঁ, বাৰু শুদ্ধ কৰি দিম, ভালকৈ ক্লিয়াৰ কৰি দিম। কিছুমানে বৰ সুন্দৰকৈ ৰিপ্লাই কৰিছে, ফিডবেকবিলাক ইমান ধুনীয়াকৈ দিছে, মোৰ বহুত ভাল লাগিছে। কাৰণ তাৰে মাজত এইবাৰ মই তোমালোকক অকল টেক্সুৱেল কুৱেশ্যনখিনি দিছোঁ। টেক্সুৱেল কুৱেশ্যন এনচাৰটো এইকাৰণে দিছোঁ যে এডিশ্যনেল দিলে আৰু বহুত হৈ যায়। গতিকে আমি ইংলিছৰ এই ফটোগ্ৰাফ কবিতাটো বুজাই দিয়াৰ পিছত আমি এইটো কৰিছোঁ যে ইয়াত কুৱেশ্যন এনচাৰখিনিও যাতে তোমালোকে পাই যোৱা। আৰু কুৱেশ্যন এনচাৰখিনি আমি এইবাৰ টেক্সুৱেল কুৱেশ্যনখিনি দি দিছোঁ। মই টেক্সুৱেল কুৱেশ্যনখিনি দিয়াৰ পিছত ইয়াৰ পিছত আমি অলপ এডিশ্যনেল কুৱেশ্যনখিনি দিম। তেতিয়া তোমালোকৰ অলপ লিখোঁতে কম হ'ব, সময়ো কম লাগিব আৰু লোডটো বেছি নহয়, মই তেনেকৈ ভাবিছোঁ। কিন্তু তাৰ লগত কুৱেশ্যন এনচাৰখিনি দিয়াৰ উপৰিও, টেক্সুৱেল কুৱেশ্যনখিনি দিয়াৰ উপৰিও তোমালোকক মই এটা চামাৰি দিছোঁ। মাইণ্ড দি তোমালোকে এই চামাৰিটো খুব ভালকৈ পঢ়িবা, কাৰণ ষ্টেঞ্জা এটা আহিব, দুটা আহিব, এনি ওৱান ইউ হেভ টু ৰাইট। আৰু এটা ষ্টেঞ্জা যেতিয়া তোমালোকে লিখিবা, এই ষ্টেঞ্জাটো লিখি থাকোঁতে ফাৰ্ষ্ট কুৱেশ্যনটোৰ 1 মাৰ্ক থাকিব পাৰে, ছেকেণ্ডটোৰ 1 থাকিব পাৰে, থাৰ্ডটোৰ 1 থাকিব পাৰে, ফ'ৰ্থটোৰ 1 থাকিব পাৰে, এনেকৈ 4 হৈ গ'ল মাৰ্কছ। আৰু লাষ্টৰ যিটো 5 নম্বৰৰ কুৱেশ্যন, এইটোত 4 মাৰ্কছ থাকিব। তাৰমানে 8 মাৰ্কছ থাকিব ইন ষ্টেঞ্জা এক্সট্ৰেক্টটোত। গতিকে 8 মাৰ্কছৰ কাৰণে তোমালোকে যদি প্ৰিপেয়াৰ কৰি থোৱা চামাৰিটো, তেতিয়া নো ডাউট তোমালোকে এইটো মানে যিকোনো কুৱেশ্যন আহিলে লিখিব পাৰিবা। আমি ফাৰ্ষ্ট কুৱেশ্যনটো পাইছিলোঁ তাত, হোৱাট ডাজ দ্য কাৰ্ডবোৰ্ড ডিনোট ইন দ্য পোয়েম। কাৰ্ডবোৰ্ড এই শব্দটোৱে কি বুজাইছে কবিতাটো। মই আগতে কৈছিলোঁ যে কাৰ্ডবোৰ্ড বুলি ক'লে আমি কি ক'ম, এখন ঠিক ষ্টিফ পেপাৰ আৰু তাত ফটোগ্ৰাফ থাকে, থোৱা হয়। আৰু কাৰ্ডবোৰ্ডখনে শ্ব' কৰিছে কি, এইটো পয়েটৰ এইটোত আমি বুজি পাইছোঁ। দ্য ৱৰ্ড কাৰ্ডবোৰ্ড means a very stiff and thick paper. Here the cardboard is a part of the frame that keeps the photograph intact. Cardboard শব্দটোৱে এইটো বুজাইছে এখন ষ্টিফ আৰু থিক পেপাৰ, ডাঠ খটখটীয়া এখন কাগজ হয়, তেনেকুৱা ফটো ফ্ৰেম। Here the cardboard is a part of the frame that keeps the photograph, যিটোৱে এখন ফটোগ্ৰাফ ৰাখি থয়। আৰু অলপ এইটো আমি ভিতৰত, কবিতাটোৰ ভিতৰত আমি ফটোগ্ৰাফ বুলি ৱৰ্ড পোৱা নাই, স্নেপশ্বট পাইছোঁ, কাৰ্ডবোৰ্ড বুলি পাইছোঁ। আৰু সেইখনে মানে আমাৰ পয়েটে উলিয়াইছে আৰু ৰিডাৰ্ছক এইটো বুজাই দিছে। কাৰ্ডবোৰ্ডখন উলিয়াইছোঁ মই, আৰু ইয়াতে মোৰ মাৰ ফটো, মাৰ দুজনী ছোৱালী ভতিজী, তেওঁলোকে সাগৰীয় বন্ধৰ দিন পালন কৰিব সাগৰৰ বিচ্ছত গৈছিল। এনেকুৱাকৈ ইটছ ইউজ ইন দ্য পোয়েম ইজ আইৰনিকেল। মনত কৰিব, হোৱাট ইজ আইৰনি। আইৰনিকেল বুলি যিটো ৱৰ্ড আছে, এইটোত তোমালোকে বুজিছে যে আইৰনি ইজ এ ৱৰ্ড হুইচ শ্ব'জ দ্য কণ্ট্ৰাষ্ট। ছাপ'জ হোৱাট ইউ থিংক দ্য ৰিজাল্ট ইজ ডেফিনেটলি দ্য অপজিট। তাৰমানে আমি যিটো ভাবোঁ তাৰ ফলাফলটো কমপ্লিটলি অপজিট হৈ যায়, এইটোক আমি আইৰনি বুলি কওঁ। আইৰনিকেলি এনেকুৱা এটা ঘটনা ঘটি গ'ল, যিটো হ'ব নালাগিছিল, যিটো ভাবিছা বা ভবাৰ পিছত তাৰ ওলোটা ৰূপ লোৱাটোক আমি আইৰনি বুলি কওঁ। আৰু ইয়াত ফটোগ্ৰাফটো, ইয়াৰ ইউজটো, ব্যৱহাৰটো, কবিতাটো আইৰনিকেল। কেনেকুৱা আইৰনিকেল চোৱা, যে ফটোগ্ৰাফখনত মাদাৰ এণ্ড হাৰ 2 গাৰ্ল কাজিনছ are alive in the photograph, but the real sense, কিন্তু প্রকৃততে মাদার ইজ নো মোর,
the girl cousins, they are no more in this world. পাইছা ট্ৰেনজিয়েণ্ট ফিট অস্থায়ী পৰিবিলাক সিহঁত এতিয়া নাই সাগৰখন আছে কিন্তু মানুহবোৰ নাই আৰু ফটোগ্ৰাফখনত তেওঁলোকক জিন্দা কৰি থোৱা আছে তাৰমানে সিহঁত যেন ফটোগ্ৰাফত জীৱিত হৈ আছে এটোকে কৈছে ironical it keeps the photograph of that 12 years old girl safe এই কাৰ্ডবৰ্ডখনে এই 12 বছৰীয়া ছোৱালীজনী নিৰাপদে ৰাখিছে safe who herself was terribly transient যিয়ে নেকি এতিয়া অস্থায়ী হৈ গ'ল temporary the poet's mother had died some years ago কবিৰ মায়েকটো বহুত বছৰ আগতে ঢুকাল গতিকে লাষ্টৰ আমি ষ্টেঞ্জাটো কি পাওঁ যে কবিৰ মায়েক এতিয়া নাই কবি দুখিত আৰু ইমানে দুখিত হৈ গৈছে she is in deeper silence ইমান গভীৰ নীৰৱতাত সোমাই গৈছে কবিয়ে আৰু mother is no more আৰু তাত এনেকুৱা নীৰৱতাৰ জন্ম দিছে আমি এনেকুৱাকে পাইছিলোঁ গতিকে তোমালোকৰ এই কুৱেশ্যনটোৰ এনচাৰটো বুজতে বৰ খৰু একো অসুবিধা নহ'ব আৰু অফলাইনত তোমালোকে সুধিবা মোক ক'ত কেনেকুৱা কি হ'ব লাগে কেনেকুৱাকে মই এইটো বুজাই দিম নেক্সট নাম্বাৰ 2 কুৱেশ্যনছ হোৱাট হেজ দ্য কেমেৰা কেপচাৰ্ড কেমেৰা কি ধৰি ল'লে এইটোতো জানাই যে আংকুলে কেমেৰাটো লৈ গৈছিল আৰু সিহঁতৰ তিনিওজনী ছোৱালীৰে এটা ফটোগ্ৰাফ লৈছে সাগৰত বিচত The camera has captured one of the happiest days of poet's mother's childhood. কবিৰ মায়েকৰ সুখৰ দিনবিলাকৰ লৰালি কালৰ সুখৰ দিনবিলাকক ধৰি ৰাখিছে when she was only a girl of 12 years যেতিয়া তাই unmarried girl 12 years old 12 বছৰীয়া ছোৱালী এজনী আছিল That day the poet's mother and her 2 girl cousins were enjoying their holiday at the beach. Here the beach সাগৰৰ beachত holiday পালন কৰিছিল summer holiday ক'ব পাৰা that day poet's mother and her 2 girl cousins were enjoying it উপভোগ কৰিছিল দুজনী ছোৱালী কবিৰ ভতিজা ছোৱালী আৰু কবিৰ মায়ে তেওঁলোকে beachত সিহঁতৰ বন্ধৰ দিনটো উপভোগ কৰিছিল The smiles of the 3 girls, the sweet face of the poet's mother, their holding hands of one another are captured by the camera. And here the situ position of the seal Kobir Mike middle and daughter said Bitty and Dolly are teloke Kobir Mike or Hatot Thorise, Hoyt of Hoyot, Zieto Kobir Mike, Nangor Swali, Tenequake, Hagor Parrot, Mane Bitshot. ফটোখনৰ পোজ লওঁতে এইখিনি মুহূৰ্ত এইখিনি সিচুৱেশ্যন সিহঁত তিনিজনী ছোৱালীৰে এই পজটো কেপচাৰ্ড বাই দ্য আংকুলছ কেমেৰা আংকুলৰ কেমেৰাই দি ধৰি ৰখা হৈছে এইখিনিয়ে নাম্বাৰ 3 কুৱেশ্যনছ হোৱাট হেজ নট চেঞ্জড অভাৰ দ্য ইয়াৰ্ছ এইটো চবে বুজি পাইছা যে ইমান বছৰ হৈ যোৱাৰ পিছতো কি বস্তু পৰিৱৰ্তন হোৱা নাই ডাজ দিছ সাজেষ্ট সামথিং টু ইউ তোমালোকৰ ক্ষেত্ৰত এইটোৱে কিবা বুজাই নেকি The sea has not changed over answer the sea has not changed over the years ইমান বছৰ যোৱাৰ পিছতো সাগৰখন পৰিৱৰ্তন হোৱা নাই it means ইয়াৰ অৰ্থটো হৈছে এইটো that the time brings an end to all mortal beings time is a great leveler সময়ে সকলোকে সমান কৰি দিব পাৰে আৰু সময় ইয়াত মেইন হৈছে সময়ৰ হঠত সময়ৰ কুটিল হঠত হেৰাই গৈছে মৰ্টেল বিংছ মৰণশীল মানৱ তেওঁলোক নাথাকে জীয়াই সময়ে কাঢ়ি লৈ যায় ইট সাজেষ্ট দ্য পাৰ্মানেন্স অফ দ্য অবজেক্টছ অফ নেচাৰ এগেইনষ্ট দ্য মৰ্টেলিটি অফ হিউমেন বিং আৰু এই মৰণশীলতা মানুহৰ তাৰ বিপৰীতে মানে নেচাৰৰ প্ৰকৃতিৰ বস্তুবিলাকৰ অলপ স্থায়িত্ব মানে স্থায়ী বস্তুটো বুজাইছে যে সাগৰখন ইটছ এ পাৰ্ট অফ নেচাৰ এইখন কিন্তু থাকি গ'ল হয়তো অলপ কিবা চেঞ্জ হ'লেও ইট ৰিমেইনছ দ্য চেম ই একেই আছে ই কমকৈ চেঞ্জ হৈছে তথাপিতো ই সাগৰ হৈয়ে থাকিল ইটছ পাৰ্মানেণ্ট
The poet notices from the photograph that the waves of the sea wash the transient feet of the three girls. এটি নিউজনী ছোৱালীৰ ভৰিৰ খোজবিলাক সাগৰৰ ঢৌৱে উটুৱাই লৈ গৈছে কাৰণ they are mortal human being. Nothing is permanent in this world. এইটো বুজাইছে আৰু the poet's mother died many years ago but the sea remains almost the same over the years. একেটা কথা কৈছে যে ইমান বছৰ হৈ যোৱাৰ পিছতো সাগৰখন একেই থাকিল আৰু পোয়েটৰ কবিৰ মায়েক তেওঁ ঢুকাইছে বহুত বছৰ আগত কিন্তু সাগৰখন যেন একেই থাকিল. Number 4 questions. The poet's mother laughed at the snapshot. Photograph খন চাই কবিৰ মাকে হয়তো হাঁহিছিল. What did this laugh indicate? Suggest. এই হাঁহিটো কি বুজায়? Answer. The poet's mother laughed at the snapshot when she saw the photograph. যেতিয়া ফটোগ্ৰাফখন দেখিছিল বা কবিকে দেখুৱাইছিল চোৱা এইখন আমাৰ ল'ৰালি কালৰ ফটো হয় এইখন এনেকুৱাকৈ তেওঁ হাঁহিছিল কিন্তু she laughed at the way her girl cousins Dolly and Betty were dressed up by their parents to enjoy their sea holiday at the beach. So beachত সাগৰীয় বন্ধৰ দিন পালন কৰিব যাওঁতে তেওঁলোকৰ মাক দেউতাকে কেনেকৈ ড্ৰেছ আপ কৰিছে কাপোৰ কানি পিন্ধাই দিছিল এইবিলাক দেখুৱাইছে পয়েটক আৰু এইটো আমি বুজিব পাৰিছোঁ যে কবিৰ মায়েকেও এইখন ফটোগ্ৰাফে চাওঁতে এনেকুৱা এটা মানে পৰিৱেশৰ সৃষ্টি কৰিছিল. Her love indicated her joyful childhood. তাইৰ হাঁহিটো অলপ বুজায় তাইৰ যে ল'ৰালি কালটো বৰ আনন্দৰ আছিল মধুৰ আছিল এইটো বস্তু দেখুৱাইছে. That was liberal, উদাৰ আছিল ল'ৰালি কাল of any kind of anxiety or worry, কোনো দুখ যাতনা anxiety যাতনা বা worry দুখ এইবিলাকৰ মানে নাই এইবিলাক নোহোৱা এটা জীৱন golden childhood তাই lost কৰিছে. She has lost her past golden childhood. আগৰ অতীতৰ সুমধুৰ ল'ৰালি কাল কবিৰ মাইকে যেন হেৰুৱাইছিল এনেকুৱাকৈ এটা তাই হাঁহি দিছে আৰু এই হাঁহিটো এটা ইণ্ডিকেশ্যন কৰে যে ইংগিত বহন কৰিছে. Question number 5. What is the meaning of the line both ride with the liberties of loss? Answer. The poet as well as her mother undergoes extreme pain of loss. Questionটোত কৈছে what is the meaning of the line? এই লাইনটোৰ মিনিংটো কি অৰ্থটো কি যে both দুজনে ride with the liberties of loss. Ride is actually mockery আৰু irony আৰু তেওঁলোকে যেন ভাগৰি পৰিছিল মানে সিহঁতৰ হেৰুৱা সময়খিনি লাঘৱ কৰিবৰ কাৰণে যিটো সিহঁতে ট্ৰাই কৰিছে চেষ্টা কৰিছিল এইটোত যেন দে আৰ ফেটিগড ভেৰি মাছ এক্সস্টেড টু ট্ৰাই টু অভাৰকাম ডেট চেন্স অফ লছ. হেৰুৱা বস্তুটো জয় কৰিবৰ কাৰণে সিহঁতে ইমানেই যুঁজিছে চেষ্টা কৰিছে হয়তো ভাগৰি পৰিছিল. Answer. The poet as well as her mother undergoes extreme pain of loss. দুজনে হেৰাইছে দুটা বস্তু. কবিৰ মায়েকে হেৰুৱাইছে তাইৰ past childhood. কবিয়ে হেৰুৱাইছে mother's laughter, mother's sweet face. মায়েকৰ মিঠা হাঁহিটো মায়েকৰ মধুৰ মুখখন কবি হেৰুৱাইছে. দুটা বস্তু হেৰুৱাইছে গতিকে এটা চূড়ান্ত মানে দুখত ভুগিছে. Her mother suffers from the loss of her joyful childhood days, whereas the poet suffers from the loss of her mother's sweet face and laughter. বুজি পাইছা নিশ্চয় তোমালোকে যে কবিয়েও তেনেকৈ মায়েকৰ মুখখন মিঠা হাঁহিটো এইটো হেৰুৱাইছে ঠিক তেনেকৈ কবিৰ মায়েকে হেৰুৱাইছিল তাইৰ মানে অতীত সুমধুৰ অতীত. The sense of loss pricks their hearts. সিহঁতৰ এই হেৰুৱা কথাটোৱে সিহঁতক অন্তৰত বিন্ধা দি ধৰে বিন্ধাইছে much and that is why both of them are fatigued. ভাগৰি পৰিছে of trying to overcome that sense of loss. গতিকে সিহঁতে এতিয়া আৰু ভাবিছে আৰু এইটো মানে হ'বই এনেকুৱা দুখ যাতনা হেৰুৱা বস্তুটো লৈ আৰু কিয় ইমান টেনশ্যন খাওঁ কিয় ইমান দুখ কৰোঁ তেনেকুৱাকৈ অলপ চেষ্টা কৰিছে
ট্ৰাই কৰিছে টু অভাৰকাম ডেট চেন্স অফ লছ হেৰুৱা কথাটো জয় কৰিবৰ কাৰণে যিটো চেষ্টা কৰিছে সিহঁতে সেইটোত সিহঁতে যেন ভাগৰি পৰিছে অলপ বকাৰী এইটো এটা আইৰনিকেল Question number 6. What does this circumstance refer to? কি পৰিৱেশ কি circumstance কি বুজাইছে এটা ঘটনা ইভেন্ট এটা This circumstance refers to the poet's life without her mother. এইটো বুজাইছে কবিৰ জীৱনটো মাইক নোহোৱাকৈ কেনেকুৱাকৈ আছে It is the emptiness শূন্যতা বিৰাজ কৰিছে ইয়াত that her demise তাৰ যিটো ধ্বংস ঠুকুৱা কথাটো had created in poet's life কবিৰ মনত পৰিছে বা সৃষ্টি হৈছে এটা Having seen the photograph of her mother who was dead, the poet's heart gets overwhelmed with nostalgic feelings. কবিও বহুত অতীতৰ কিছুমান কথা লৈ চিন্তা কৰিছে গোটেইখিনিত তাইৰ মগজুত গোটেইখিনি কথা অভাৰৱেলম হৈছে আগুৰি ধৰিছে এই গোটেইখিনি কথা সব নষ্টালজিয়াবিলাক and becomes speechless আৰু কবিয়ে কি হৈছে মৌন হৈ গৈছে বাকৰুদ্ধ অৱস্থা সৃষ্টি হৈছে That is why silence begets deeper silence. আৰু সেই কাৰণে নীৰৱতাৰ জন্ম দিছে Silence reigns. নীৰৱতাই ৰাজত্ব কৰিছে তাত Question number 7. The 3 stanzas depict 3 different phases. What are they? তিনিটা stanza কবিতাটোৰ তিনিটা মানে ধাৰা দেখুৱাইছে The 3 stanzas depict 3 different phases. The first phase depicts the sweet smiling face of the poet's mother with her 2 girl cousins Dolly and Betty when they went to enjoy their sea holiday. So Dolly and Betty and poet's mother কবিৰ মাইক তিনিওজনী যেতিয়া সাগৰে বন্ধৰ দিন পালন কৰিব গৈছিল সাগৰত তাৰ বিচত উঠা ফটোবিলাক তাৰ দৌৰা পেডলিং কৰা খোজকাঢ়ি যোৱা মানে সাগৰৰ পানীত তাৰ পিছত তেওঁলোকে যিটো সি হলিডে মানে মানিছিল কৰিছিল বন্ধৰ দিনটোত আৰু সেইটো কথা উল্লেখ কৰা আছে ফাৰ্স্ট ফেজটো The second phase depicts দ্বিতীয় ধাৰাটো কি অংকিত কৰিছে her mother's recalling and cherishing her childhood memories some 20 years later 20 বছৰ পিছত মাইকে আৰু একেটা অৱস্থাত আহিছে ফটোখন চাই যে তেওঁ যেন কিবা এটা ৰিকলিং কৰিছে স্মৃতি ৰমন্থন কৰিছে পোষণ কৰিছে সেইটো যেন অলপ ভাল ভাবত বস্তু লৈছে ইমান ধুনীয়া সুমধুৰ দিন আছিল সেইবিলাক স্মৃতি কবিৰ মাইকৰ She loves to see her girl cousins at the snapshot taken at the beach holiday. আৰু sea holiday সাগৰে বন্ধৰ দিনটোত মানে গাৰ্ল কাজিনছ দুটাই ছোৱালী ভতিজী দুটাই দেখা পায় ফটোখনত তাই অলপ হাঁহিছে এইটো দেখুৱাইছে Third phase is the date of that middle aged poet's mother এই মানে মধ্যবয়সীয়া কবিৰ মাইকৰ মেৰিড লাইফ আৰু এই মানুহজনী এতিয়া আৰু নাই The poet laments কবি দুখ কৰিছে the date of her mother কবিৰ মাইকৰ মৃত্যুত কবি দুখ কৰিছে and remains silent তাই নীৰৱ হৈ গৈছে তাৰপিছত আমি give the summary of the poem the photograph এইখিনি তোমালোকে বুজিবা আৰু ইয়াত গোটেইখিনি কথা সামৰি দিয়া আছে give the summary of the poem a photograph the poet looks at the very old photograph of her mother who has been dead for nearly 12 years এটোটো জানিছে 12 বছৰ হৈ গৈছে মাইক মৰা আৰু সেইটো লৈ এটা দুখ প্ৰকাশ কৰি old ফটোগ্ৰাফখন কাৰ্ডবোৰ্ডখন চাই মানে দেখুৱাইছে আৰু ৰিডাৰ্ছক এইটো বুজাইছে পঢ়ুৱৈ সমাজক The poet is consumed with grief but is left with no words to express the loss আৰু কোনো ধৰণৰ কেনেকুৱা হেৰুৱা কথাটো তাই মানে প্ৰকাশ কৰিব ভাষা বিচাৰি পোৱা নাই কিমান দুখ লাগিছে এইটো কৈছে The poem begins with the poet looking at the very old photograph of her mother কবিটো ষ্টাৰ্ট হৈছে আৰম্ভ হৈছে কবিয়ে ফটোগ্ৰাফ এখন চোৱাৰ পৰা চাইছে ৰিডাৰ্ছক বুজাইছে ৰিডাৰ্ছে চাব আৰু কেনেকুৱাকৈ ষ্টাৰ্ট হৈছে কবিতাটো The photograph on a cardboard frame shows the poet's mother with her 2 girl cousins each holding one of her hands আৰু দুজনী ছোৱালী ভতিজাই কেনেকৈ মাকৰ হাতত ধৰি তাত আছিল ফটোগ্ৰাফখনত
দেখা পোৱা মতে কেনেকৈ ফটোত উঠিছিল, ফটোত পজ দি। She was the eldest of the three, তাই ডাঙৰ ছোৱালী কবিৰ মাকজনী, and had a sweet face, তাইৰ এখন মধুৰ মিঠা মুখ আছিল। In the snapshot, ফটোখনত all the three girls stand still, শান্ত মৌন হৈ থিয় দিছে, smiling with their hair falling on their faces to get clicked by the camera of their uncle on an occasion when they went paddling. আৰু যেতিয়া সাগৰৰ পানীত এটা খোজকাঢ়িছে বা দৌৰিছে তেনেকুৱাকৈ আহি আনটাইডি হিয়াৰ আৰু তাৰ চুলিৰ ফাকেৰে সিহঁতে হাঁহিবলৈ পঠাইছে। এইটো ফটোগ্ৰাফত দেখা পোৱা যায়। The sea, which has apparently undergone no change, was their transient feat. সাগৰখন একে থাকিল, কিন্তু তাৰ ঢৌৱে উটুৱাই নিলে মাইক বা মাইকৰ ছোৱালী ভতিজা দুজনীৰ ভৰিবোৰ। এতিয়া তেওঁলোকৰো নাই, mortal human being. This image of transience provides a sharp contrast to the eternal sea. আৰু এইখন মানে eternal sea মানে যুগান্তকাৰী যিখন সাগৰ, এইখনৰ বিৰুদ্ধে এইটো বুজাইছে, এটা কণ্ট্ৰাষ্ট বুজাইছে, বৈপৰীত্য আনি দিছে হিয়ৰ মানে হিউমেন বিংটোৰ লগত, জীৱনটোৰ লগত এটা শাৰ্প কণ্ট্ৰাষ্ট, সম্পূৰ্ণ বিপৰীত বস্তু এটা দেখুৱাইছে। Some 20 or 30 years later, the poet's mother laughed at the picture, pointing how she, Betty and Dolly, the two girl cousins, were made to dress for the sea holiday. আৰু এইটোতো জানিছে sea holiday কাৰণে তাৰ বন্ধৰ দিনটো পালন কৰিব যোৱাৰ কাৰণে পেৰেণ্টছে কেনেকৈ ইহঁতক ড্ৰেছ আপ কৰিছে, কেনেকৈ সজাই পৰাই দিছে, কম্বিং কৰি দিছে, মূৰফনীয়াই দিছে, হয়তো ড্ৰেছ পাতি কৰি দিছে, আৰু সেইটো বস্তু ইয়াত দেখুৱাইছে। That sea holiday was a thing of past for her mother at that time, while her mother's laughter is the poet's past now. মায়েকৰ হাঁহিটো এতিয়া কবিৰ কাৰণে অতীত, কবিৰ মায়েকৰ কাৰণে তাইৰ ল'ৰালিৰ কালটো অতীত। Both signify their respective losses and the pain involved in recollecting the past. গতিকে দুটা অতীতক হেৰুৱা কাৰণে সিহঁতে এইটোৰ স্মৃতি ৰোমন্থন কৰিছে। Her mother is dead for nearly 12 years now. 12 বছৰ হৈ গ'ল মায়েক ঢুকুৱা। And for the present circumstance, the poet has nothing left to say. এতিয়া কবি একো ক'ব পৰা নাই। She becomes speechless. She is absorbed in the memories of her dead mother. এতিয়া তাই এনেকুৱাকৈ মানে absorbed হৈ গৈছে, মানে সোমাই পৰিছে কবিৰ মৃত মায়েকৰ কথাটো ভাবি। The painful silence of the situation leaves the poet silent. আৰু এনেকুৱা দুখময় বেদনাময় যিটো পৰিৱেশ, এইটোৱে কবিক আৰু চাইলেণ্ট কৰি দিছে। With no words to express her grief. তাই এতিয়া দুখটো প্ৰকাশ কৰিব পৰা নাই। Speechless she was. Does the silences her. গতিকে নীৰৱতাই তাইক আৰু নীৰৱ কৰি তুলিছে, এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি কৰিছে। গতিকে ষ্টুডেণ্টছ, আমি পিছত আৰু মই এডিশ্যনেল কুৱেশ্যনছখিনি তোমালোকক যোগান ধৰিম। ইয়াৰ পিছৰ পৰ্বটোত আমি আৰু চলাই দিম, পিছৰ ছেকশ্যনটোত আমি আৰু পঠাই দিম। চ' থেংক ইউ।